ইউটিউবৰ পৰা মানুহে বাৰু কেনেকৈ পইচা ইনকাম কৰে কেতিয়াবা এই প্ৰশ্নটো আপোনাৰ মনলৈ আহিছেনে বেছিভাগ মানুহে ভাবে যে ইউটিউবৰ পৰা পইচা ইনকাম কৰিবলৈ কেৱল এটাই ৰাস্তা আছে আৰু সেইটো হৈছে যে থ্ৰু এডভাৰটাইজমেন্টস কিন্তু বিশ্বাস কৰক ইউটিউবৰ পৰা পইচা ইনকাম কৰিবলৈ বহুতো ৰাস্তা আছে সো হেল্লো এভৰিওয়ান দিস মই বিশাল দেব দিস সাইড আই এম এ ষ্টুডেন্ট that turned into an online entrepreneur আৰু আজিৰ এই ভিডিঅ'টোত মই ডিসকাস কৰিম 9টা পইণ্টছ যৰ পৰা আপুনি কেনেকৈ ইউটিউবৰ পৰা পইচা ইনকাম কৰিব পাৰিব আৰু পাৰ্সোনালি নম্বৰ 7 টো মোৰ ফেভাৰিট গতিকে ভিডিঅ'টো একেবাৰে শেষলৈকে চাব সো ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকক জনাও যে আজিকালি দোকান বজাৰ শপিং মল প্ৰায় সকলো জায়গাতে ডিজিটাল পেমেন্টস একসেপ্ট কৰা হয় গতিকে সময়ৰ লগত আপ টু ডেট হৈ থাকিবলৈ আৰু ইউপিআই পেমেন্টস কৰিবলৈ আপুনি আটাইতকৈ সিকিউৰ যেটো এপ গুগল পে আপুনি হেতুক ডাউনলোড কৰি দিব পাৰে আৰু ডেসক্ৰিপচন বক্সত দিয়া লিংকটোৰ পৰা ডাউনলোড কৰিলে আপুনি আপোনাৰ ফাৰ্স্ট পেমেন্টত 21 रुपीस cashback পাব সো সময়ৰ লগত আপ টু ডেট থাকক আৰু ডেসক্ৰিপচন বক্সত দিয়া লিংকটোৰ পৰা এপটো ডাউনলোড কৰক সো লেটস ষ্টাৰ্ট দ্য ভিডিও নম্বৰ 1 AdSense আটাইতকৈ সিম্পল যেটো উপায় বেছিভাগ মানুহে জানে হেতু হৈছে কি AdSense মাঝে মাঝে যে ইউটিউবৰ ভিডিওছবোৰৰ মাজত আপোনালোকে যে এডভাৰটাইজবোৰ চাই সেই ভিডিওবোৰত এডভাৰটাইজ চালে গুগল AdSense কিবা এটা পাৰ্সেন্টেজ দিয়ে যেটো ইউটিউব আৰু চেনেলৰ মালিকজনৰ মাজত এটা ৰেশিঅ' ডিস্ট্ৰিবিউট হয় কিন্তু এডভাৰটাইজ ৰান কৰাব হলে আপোনাৰ চেনেল মনিটাইজড হ'ব লাগিব আৰু চেনেল মনিটাইজ কৰাব হলে প্ৰায় সকলো মানুহে জানে যে টোটাল ওয়াচ টাইম 4000 আৱাৰ্স মানে আপোনাৰ টোটাল চেনেলৰ ভিডিও মানুহে 4000 ঘণ্টা চাব লাগিব আৰু 1000 সাবস্ক্রাইবার্স হ'ব লাগিব তাকো লাস্ট যিকোনো 365 দিনৰ ভিতৰ নম্বৰ 2 মেম্বাৰশিপ কিছুমান ইউটিউব চেনেলৰ হয়তো আপুনি দেখিছে যে সাবস্ক্ৰাইব বাটনৰ লগত জয়েন বুলি এটা অপচন আহে হেতু একচুয়ালি এটা ধৰণৰ সাবস্ক্ৰিপচন বা মেম্বাৰশিপ হে যত আপুনি কিবা এটা ডিফাইন্ড এমাউন্ট পে কৰি মেম্বাৰশিপ ল'ব পাৰে মেম্বাৰশিপ ললে একচুয়ালি ইউটিউবাৰ জনে কিছুমান এক্সক্লুসিভ কন্টেন্ট দিব যেটো কমন সাবস্ক্ৰাইবাৰ্স বুৰে নাপায় আপুনিও এনেকৈ ইনকাম কৰিব পাৰে যদি আপোনাৰ কন্টেন্টত ৰিয়েলি দম আছে সাপোজ আপোনাৰ চেনেলত যদি 10000 মানুহ আছে আৰু তাৰে 500 জন মানুহে যদি 200 টকা মান্থলি পে কৰি মেম্বাৰশিপ লয় তেতিয়া হলে আপুনি 1 লাখ টকা এক্সট্ৰা আৰ্ন কৰি আছে কিন্তু ইয়াত ইউটিউবেও এটা পাৰ্সেন্টেজ ৰাখিব 70% আপোনাক দিব 30% ইউটিউবে ৰাখিব চেনেল যেতিয়া আপোনাৰ ডাঙৰ হৈ যাব তেতিয়া হলে মেম্বাৰশিপৰ সংখ্যা ডাঙৰ হ'ব আৰু মেম্বাৰশিপৰ সংখ্যা ডাঙৰ হলে আপোনাৰ ইনকামও ডাঙৰ হ'ব সো নম্বৰ 3 সুপাৰ চ্যাটস বহুত ডাঙৰ ইউটিউবাৰ্স যেনেকৈ ৰাফতাৰ কেৰিমিনাটি তেখেতসকলে কি কৰিছিল যেতিয়া কৰোনা পিৰিয়ড আছিল তেতিয়া তেখেতসকলে লাইভ ষ্ট্ৰীমিং কৰিছিল আৰু তেখেতসকলে বা গেম খেলিছিল আৰু সেই লাইভ ষ্ট্ৰীমিং বা গেম খেলাৰ সময়ত তেখেতসকলে আৰু তাত মানুহে সুপাৰ চ্যাট দিছিল আৰু যেটো ফান্ডিং কালেক্ট হৈছিল তেখেতসকলে হেতু ডোনেট কৰি দিছিল সো আপুনি এই কামটো পইচা আৰ্ন কৰিবলৈ কৰিব পাৰে কিন্তু আকৌ কৈছো আপোনাৰ কন্টেন্টৰ ৰিয়েলি দম থাকিব লাগিব এতিয়া মানুহে কিয় সুপাৰ চ্যাট কৰে এই বস্তুটো মই ক্লিয়াৰ কৰি দিও বহুতবাৰ মানুহে আপোনাক ভাল পায়ও কৰিব পাৰে আপোনাৰ জেনাৰেলি ফলোৱাৰ্স থাকে তেতিয়াও মানুহে আপোনাক সুপাৰ চ্যাট কৰে আৰু কেতিয়াবা মানুহে জেনাৰেলি কিবা কোৱেশ্চন কৰিব বিচাৰে তেতিয়াও কৰে যেতিয়া লাইভ কৰে ইউটিউবাৰ্স সকলে তেতিয়া চেটিংছবোৰ যেনেকৈ স্ক্ৰিনটোত আপুনি চাব পাৰিছে যে চেটিংছবোৰ বহুত স্পীডত ওপৰলৈ গৈ থাকে এনে ধৰণে ইমান মেছেজেছৰ মাজত যদি আপুনি 20 টকা এটাও যদি সুপাৰ চ্যাট কৰি আপোনাৰ কোৱেশ্চনটো লিখি দিয়ে তেতিয়া হলে আপোনাৰ কোৱেশ্চনটো ডাঙৰকৈ হাইলাইটেড হৈ ইউটিউবাৰ জনে চাব পাৰে যেতিয়া আপোনাৰ চেনেল গ্ৰো হৈ যাব তেতিয়াও আপুনি সুপাৰ চ্যাট কৰিব পাৰে সো নম্বৰ 4 স্পন্সৰশিপ আপুনি বহুতবাৰ দেখিছে যে বহুত ইউটিউবাৰ্সে নিজৰ ভিডিওৰ মাজত কোনোবা এটা প্ৰডাক্ট বা কোনোবা কোম্পানীৰ বিষয়ে প্ৰমোশন কৰে একচুয়ালি ডাঙৰ ইউটিউবাৰ সকলে নিজৰ ভিডিওৰ মাজত 10 সেকেন্ড এটা প্ৰমোশন কৰিলেও লাখ লাখ টকা চাৰ্জ কৰে যেটা আপোনাৰ চেনেল গ্ৰো হ'ব ব্ৰেন্ডছবোৰ নিজে আহিব আৰু এই কলাবছবোৰৰ কাৰণে কোটি টকা আৰ্ন কৰিব পাৰিব সো আপুনি যদি ফৰ এক্সাম্পল যদি চাই আজিৰ এই ভিডিওটো মই গুগল পে যেনেকৈ প্ৰমোশন কৰিছো ঠিক তেনেকৈ কিছুমান ডাঙৰ ইউটিউবাৰ্স সকলে এনে ধৰণে কিছুমান প্ৰডাক্টছ বা কোম্পানী প্ৰমোশন কৰে আৰু আলটিমেটলি ব্ৰেন্ডছ কলাবছবোৰৰ কাৰণে তেখেতসকলে আৰ্ন কৰিব পাৰে সো নম্বৰ 5 মাৰ্চেন্ডাইজ যেতিয়া আপোনাৰ ওচৰত মানুহ থাকিব তেতিয়া আপুনিও মাৰ্চেন্ডাইজ সেল কৰিব পাৰে যেনে বিভিকি ভাইন্স আপুনি সেই চেনেলটোত চাব পাৰে যে তেখেতসকলে মাৰ্চেন্ডাইজ সেল কৰে মেইনলি তেখেতসকলে মাৰ্চেন্ডাইজ হে সেল কৰে সো নম্বৰ 6 এফিলিয়েট মাৰ্কেটিং বা ডিজিটাল নেটৱৰ্ক মাৰ্কেটিং যদি আপোনাৰ কন্টেন্টত দম আছে তেতিয়া হলে আপুনি এফিলিয়েট মাৰ্কেটিং কৰিও ইনকাম কৰিব পাৰে তাত আপুনি ডাইৰেক্ট পেমেন্ট পাব ইউটিউবক 1 টকা দিয়াৰো প্ৰয়োজন নাই এফিলিয়েট মাৰ্কেটিংৰ ওপৰত মই ডিটেইল ভিডিও বনাম আৰু আপুনি যদি মোৰ পাৰ্সোনাল গাইডেন্সত এফিলিয়েট মাৰ্কেটিং কৰিব বিচাৰে তেতিয়া হলে ডেসক্ৰিপচন বক্সত দিয়া লিংকটোত গৈ ক্লিক কৰি ৰেজিষ্টাৰ কৰক সো নম্বৰ 7 যেটো মোৰ আটাইতকৈ ফেভাৰিট এই পইণ্টটো মোৰ আটাইতকৈ ফেভাৰিট লিড জেনাৰেশ্যন ইয়াত আপুনি লিড জেনাৰেট কৰিব পাৰে আৰু আপোনাৰ যিকোনো বিজনেছত মানুহক লৈ যাব পাৰে কাৰণ মানুহে আপোনাক ভাল পায় আপোনাৰ কন্টেন্টক ভাল পায় ৰাইট নম্বৰ 8 ডোনেশনস বা ক্ৰাউড ফান্ডিং এজন ইউটিউবাৰ আছে ধ্ৰুব ৰাঠি
তেখেতৰ আগৰ কিছুমান ভিডিঅ'ত মই নাজানো এতিয়া সেই ভিডিঅ'বোৰ আছে নাই তাত তেখেতে কৈছিল যে আপুনি যদি মোৰ কামক ছাপোৰ্ট কৰিব বিচাৰে তেতিয়াহ'লে আপুনি ডোনেট কৰিব পাৰে ডাইৰেক্টলি ডোনেশ্যন খুজিছিল ডোনেশ্যনবোৰো আপুনি ইউটিলাইজ কৰিব পাৰে কাৰণ মানুহে আপোনাক কামক ছাপোৰ্ট কৰিছিল নম্বৰ 9 চেল ইউৰ ওন প্ৰডাক্টছ অৰ ছাৰ্ভিচ যদি আপোনাৰ ওচৰত অডিয়েন্স আছে যদি আপোনাৰ ওচৰত জনতা আছে আৰু আপোনাৰ ওচৰত যদি কিবা অথেন্টিক কিবা প্ৰডাক্ট বা ছাৰ্ভিচ আছে আপুনি তাকো থ্ৰু ইউটিউব চেল কৰিব পাৰে সো তেনেকৈও আপুনি আৰ্ন কৰিব পাৰে থ্ৰু ইউটিউব সো দিস ইজ দ্য পাৱাৰ অফ সোশ্যাল মিডিয়া দিস ইজ দ্য পাৱাৰ অফ ডিজিটেল ৱৰ্ল্ড একেখিনি মানুহ একেখিনি অডিয়েন্স বাট ইমানখিনি পইচা বিশ্বাস কৰক আপোনাৰ চেনেল যদি মনিটাইজ নহয় তথাপিও আপুনি পইচা ইনকাম কৰিব পাৰে কেনেকৈ থ্ৰু লিড জেনেৰেশ্যন থ্ৰু এফিলিয়েট মাৰ্কেটিং সো এফিলিয়েট মাৰ্কেটিং কেনেকৈ কৰে যদি শিকিব বিচাৰে আৰু সঁচাকৈ যদি ইনকাম কৰিব বিচাৰে তেতিয়াহ'লে তলত দিয়া ডেছক্ৰিপশ্যন বক্সত দিয়া লিংকটোত গৈ ৰেজিষ্টাৰ কৰক আৰু মই আপোনাক পাৰ্চনেলি গাইড কৰিম এফিলিয়েট মাৰ্কেটিং কৰি মাহেকত 15 পৰা 20,000 টকা কেনেকৈ ইনকাম কৰিব পাৰে আৰু ভিডিঅ'টো চাই যদি ভাল পালে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব দ্যাটছ অল কিপ শাইনিং কিপ গ্ৰ'ইং বি আনষ্টপেবল